বিপদে লগ এৰা নাই বিৰোধী কংগ্ৰেছক লোকসভা নিৰ্বাচনৰ পূৰ্বে আন এক মুখ্যম আঘাতৰ দিশে এবাৰ পদত্যাগৰ বাবে সাজু হৈছে এপিচিচিৰ কাৰ্যকৰী সভাপতি কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে কৰিব পদত্যাগ দলীয় নেতৃত্বৰ কাম কাজত অসন্তুষ্ট হৈ এই সিদ্ধান্ত কম সময়ৰ ভিতৰতে দলত্যাগৰ সম্ভাৱনা আছে নেতাগৰাকীৰ এই মুহূৰ্তত এটা শেহতীয়া খবৰ আহি পৰিছে আমাৰ হাতত ৰাজনৈতিকভাৱে বিশেষভাৱে চৰ্চিত হৈছে এই খবৰ কাৰণ কংগ্ৰেছত আন এক মুখ্যম আঘাতৰ দিশে কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে হয়তো খুব সোনকালে পদত্যাগ কৰিব পাৰে দলীয় নেতৃত্বৰ কাম কাজৰ প্ৰতি যথেষ্ট অসন্তুষ্ট হৈছে এপিচিচিৰ কাৰ্যকৰী সভাপতিগৰাকী লোকসভা নিৰ্বাচনৰ পূৰ্বে আন এক মুখ্যম আঘাতৰ দিশে এবাৰ কংগ্ৰেছত আমি পুনৰবাৰ জনাইছোঁ নেতাগৰাকীয়ে হয়তো খুব কম সময়ৰ ভিতৰতে দল ত্যাগ কৰাৰ সম্ভাৱনা আছে পদত্যাগৰ বাবে সাজু হৈছে কাৰ্যকৰী সভাপতিগৰাকী বিপদে যেন লগ এৰা নাই এতিয়া বিৰোধী কংগ্ৰেছক লোকসভা নিৰ্বাচনৰ পূৰ্বে আন এক মুখ্যম আঘাতৰ দিশে এবাৰ পদত্যাগৰ বাবে সাজু হৈছে এপিচিচিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী ৰাণা গোস্বামীয়ে হয়তো পদত্যাগ কৰিব পাৰে আমি এই সন্দৰ্ভত আৰু কিছু তথ্য আপোনালোকলৈ আগবঢ়াম আমি সংযোগ স্থাপন কৰিছোঁ আমাৰ যোৰহাটৰ সাংবাদিক প্ৰিয়ংকা সেনাপতিৰ সৈতে প্ৰিয়ংকা আমি আপোনাৰ কাষলৈ আহিছোঁ পুনৰবাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যেন মুখ্যম আঘাতৰ দিশে কংগ্ৰেছত কাৰণ ৰাণা গোস্বামীয়ে হয়তো পদত্যাগ কৰিব পাৰে কিমান দূৰ সত্য এই খবৰ চাওক এঞ্জেলা কালিৰ দিনটোত ৰাণা গোস্বামী বৃহত এক বৈঠক অনুষ্ঠিত হৈছিল য'ত উপস্থিত আছিল পূৰ্বৰ যোৰহাট বিধানসভা সমষ্টিৰ অন্তৰ্গত পঞ্চায়ত প্ৰতিনিধিসকল আৰু ৱাৰ্ড সদস্যসকল উপস্থিত আছিল আৰু সেই বৈঠকতে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে স্পষ্টকৈ দলটোৰ শেহতীয়া কিছু স্থিতিক লৈ অসন্তুষ্ট হোৱাৰ বিষয়ে জানিব পৰা গৈছে আৰু বিশেষকৈ তেওঁ যিহেতু উজনিৰ দায়িত্বত আছিল উজনিৰ বৰ্তমান কংগ্ৰেছ শূন্য বুলি তেওঁ কালিৰ সভাখনত উল্লেখ কৰিছে শূন্য হোৱাৰ দিশে বুলি তেওঁ স্পষ্টকৈ দেখিবলৈ পাইছে বুলি উল্লেখ কৰিছে আৰু সেয়েহে কালিৰ দিনটোত তেওঁ বৈঠক অনুষ্ঠিত হৈছিল তেখেতৰ নিজা বাসগৃহত আৰু সেই বৈঠকত পঞ্চায়ত প্ৰতিনিধি আৰু ৱাৰ্ড সদস্যসকল উপস্থিত আছিল তাতে তেওঁ উল্লেখ কৰিছিল আৰু ৰাহুল গান্ধীৰ স্থিতি ভূপেন বৰাৰ স্থিতিক লৈ তেওঁ অসন্তুষ্ট হৈছিল আৰু এটা কথা ক'ব লাগিব যে যোৰহাট লোকসভা সমষ্টিৰ পৰা উজনি অসমৰ কংগ্ৰেছে গৌৰৱ গগৈ প্ৰাৰ্থিত্বক দিয়াটো বিচাৰিছিল কিন্তু সেয়া হৈ নুঠিল শেহতীয়া কিছু এনে পৰিস্থিতিক লৈ তেওঁলোকৰ মাজত কিছু মতানৈক্য ঘটিছে আৰু ইতিমধ্যে আমি ৰাণা গোস্বামীৰ সৈতে ফোন যোগে তেওঁক যোগাযোগ কৰিছিলোঁ তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে যে আজি বিয়লি ভাগলৈ সেয়া স্পষ্ট হ'ব হয়তো তেওঁ আজি বিয়লি ভাগতে কংগ্ৰেছ দল ত্যাগ কৰিব পাৰে আৰু সেয়া ৰাজহুৱা কৰিম বুলি কৈছে কিন্তু বিয়লিলৈ অপেক্ষা কৰিব লাগিব আৰু বৰ্তমান কোন দলত যোগদান কৰিব সেই সন্দৰ্ভত তেওঁ উল্লেখ কৰা নাই যদিও এটা কথা উল্লেখ কৰিব পাৰি যে আজিৰ দিনটোৰ ভিতৰতে হয়তো কংগ্ৰেছ দল ত্যাগ কৰিব পাৰে ৰাণা গোস্বামীয়ে আৰু তেওঁ স্পষ্টকৈ এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ কথা উল্লেখ কৰিছে তেওঁ কাম কাজক লৈ অসন্তুষ্ট হৈছে আৰু শেহতীয়াকৈ আনকি প্ৰিয়ংকা সেনাপতি আমি দেখিছিলোঁ পূৰ্বতেও তেনেধৰণৰ অসন্তুষ্টি প্ৰকাশ কৰিছিল কিন্তু তেওঁক যেতিয়াই সোধা হয় যে বেলেগ দললৈ যোৱাৰ কথা আছে নেকি পৰিকল্পনা আছে নেকি তেওঁ কিন্তু পোনচাতে গোটেই কথাখিনি নস্যাত কৰে এইবাৰ যিধৰণে আপুনি উল্লেখ কৰিছে যে সাংবাদিকক সেই কথা কৈছে যে বিয়লিলৈ তেওঁ এই কথা জনাব যে তেওঁ দলত থাকিব নে নাথাকে হয়তো তেওঁ দল এৰাৰ কথাই নিশ্চিতভাৱে ভাবিছে আমাৰ তেনেধৰণৰ এক অনুমান হৈছে এক যেন সেউজ সংকেত আহিছে তেওঁ যিধৰণে আচলতে কৈছে যে দলৰ অসন্তুষ্টিৰ কাৰণে তেওঁ দলৰ কাম কাজত অসন্তুষ্টিৰ বাবে তেওঁ এৰিবলৈ ওলাইছে দলটো সেইটোৱে কাৰণ নে তাত ভিতৰত আৰু কিবা কাহিনী বা আন কিবা তেনেধৰণৰ কিবা অসন্তুষ্টি তেওঁ লাভ কৰিছে নেকি বেলেগ কিবা আশা কৰিছিল ৰাণা গোস্বামীয়ে সেইমতে তেওঁ পোৱা নাই যাৰ বাবে তেওঁ দল এৰিব লৈছে আন কিবা কাৰণ আছে নেকি আমি তেওঁৰ লগত এঞ্জেলা যেতিয়া যোগাযোগ কৰিছিলোঁ তেওঁ এটা কথা স্পষ্ট কৰিছে যে মুখ্য কাৰণ হ'ল যোৰহাট লোকসভা সমষ্টিৰ পৰা এইবাৰ গৌৰৱ গগৈক উজনি অসমৰ কংগ্ৰেছে আচলতে বিচাৰিছিল যিহেতু তেওঁ উজনিৰ দায়িত্বত আছিল আৰু শেহতীয়াকৈ যিহেতু গৌৰৱ গগৈ প্ৰায় নিশ্চিত হৈছে নগাঁও লোকসভা সমষ্টিৰ পৰা খেলাটো তাক লৈ হয়তো তেওঁলোকৰ ভিতৰত কিছু মতানৈক্য ঘটিছে আৰু যাৰ বাবে এই সিদ্ধান্ত লৈছে আৰু পূৰ্বে আপুনি কোৱাৰ দৰে আমি যেতিয়াই ৰাণা গোস্বামী দল ত্যাগ কৰিব নেকি প্ৰশ্ন উত্থাপন কৰিছোঁ তেওঁ পোনচাতেই সেই কথা নস্যাত কৰিছে যে তেওঁ কোনো কাৰণতে দল ত্যাগ নকৰোঁ বুলি তেওঁ পোনচাতে উল্লেখ কৰে কিন্তু আজি যেতিয়া আমি তেওঁক ফোনযোগে যোগাযোগ কৰিছিলোঁ তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে যে এতিয়া মই মন্তব্য নিদিওঁ কিন্তু আজি বিয়লিলৈ স্পষ্ট হ'ব স্পষ্টকৈ মই উল্লেখ কৰিম মোৰ স্থিতি কি বুলি তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে আজি কিন্তু তেওঁ সেই কথা নস্যাত কৰা নাই যে দল ত্যাগ তেওঁ নকৰোঁ বুলি সেই কথা আজি তেওঁ নস্যাত কৰা নাই আৰু কেৱল কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে যে আজি দল ত্যাগ কৰিব তেনে নহয় তেওঁৰ লগত উজনি অসমৰ বহুসংখ্যক কংগ্ৰেছ কৰ্মীয়ে দল ত্যাগ কৰাৰ সম্ভাৱনা আছে এঞ্জেলা হয় প্ৰিয়ংকা সেনাপতি ৰাণা গোস্বামীয়ে গেৰুৱা বসং পিন্ধাৰ কিবা ইংগিত আছে নেকি বৰ্তমান সময়লৈকে তেওঁ সেই কথা উল্লেখ কৰা নাই তেওঁ কোন দলত যোগদান কৰিম বা তেওঁ অগপ যাব বা বিজেপি যাব সেই মন্তব্য তেওঁ প্ৰকাশ কৰা নাই কিন্তু স্পষ্টকৈ তেওঁ কংগ্ৰেছ এৰিব যে সেয়া ইংগিত প্ৰদান কৰিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ